কি কেনা আপনি কিন্তু মোক বেয়া নাপাব দেই হালধি অকণ বান্ধি দিওঁ নেকি বাৰু আপুনিতো জানে মই আপোনাক মৰা নাই এবাৰক মাৰিছিলোঁ গৰম পানী সেক দিলে ভাল হ'ব জন্ম
মই কব নোৱাৰো। দুৱাৰে কমটো সুতত গালি পাৰি নাথাকে। পেপাৰ পঢ়ি সি ভদ্ৰলোক হৈ দেখাবলৈ একদম কথাই নকবি। এজনী বিউটি বিউটি মোৰ নিজৰ ছোৱালীৰ নিচিনা আৰু নেহাজনী কিমান দিন মোৰ ঘৰত খুৱাই পিন্ধাই ৰাখিলো আৰু তই কি কৰিলি? কেবিনত সোমোৱাৰ আগতেই পাৰ্মিশ্যন ল'ব লাগে। সেইবোৰ ফৰ্মেলিটিজ মেইনটেইন কৰিবলৈ মোৰ ওচৰত টাইম নাই। মোক ডাইৰেক্ট এনসার দিয়ক। মোক কিয় চাকৰিৰ পৰা টাৰ্মিনেট কৰিলে? সকলোবিলাক টাৰ্মিনেশ্যন লেটাৰত লিখা আছে। মুখেৰে কওঁ, মুখেৰে কবলৈ মোৰ ইমান টাইম। আপোনাৰ ওপৰত থানাত কেছ দিম। আই ডোন্ট কেয়ার। হয় নেকি? অ'কে, আই উইল সি ইউ। বৰ ভাল লাগিলে। হয় হয়, তামোলপুৰ কালাকুচি। আমাৰ উৎপল গ'ল, মণিকা গ'ল, মই গ'লো। এই মানুহখিনি বিৰাট মৰমীয়াল দে। ভাল লাগিল সঁচাকে। বাৰু বাহ, গুৰুজনাৰ জন্মোৎসৱ। হেৰি নহয়, দাদাৰ যিটো টেনচন দেখিছো, সোনকালে ছিগিব। কি ছিগিব? এইফালৰ পঘাডাল। কি ন মংগলীয়া কথা কৈ থাকে বাৰু আপুনি। বাৰু বোলে বাদ দিয়াচোন, চোৱা মই আগতকে অকণমান বগা হৈছোগে। চোৱা, দাড়িয়ে গোফে গোটেইটো একেবাৰে মাইকেল জেকছন। দাড়িটো উৰাই দিম বাৰু, ভালকে কোৱা না। কিয়? এই নতুনকে অহা ট্ৰেফিক পুলিচজনীৰ লগত তাল দিবলে। হৰি, আপুনি কলৈ যায়, কি কৰে, কাৰ লগত কথা পাতে, এইখিনি পাই পাই হিচাপ দিবলৈ, ইনফৰ্ম দিবলৈ মই ইনফৰ্মাৰ ৰাখি থৈছো। দিছ ইজ কল চি আই ডি। এফালে চাওক, চি আই ডি। একচুৱেলি তোমাৰ নামটো কি? মনালিছা দুৱাৰা। ধুনীয়া নাম দেই। থেংকছ। মোৰ নাম ফৈলাও বসুমতাৰী আৰু এড্ৰেছটো হ'ল কৰছো। আপোনাৰ এড্ৰেছ মোক নালাগে। ঠিক আছে, তোমাৰ এড্ৰেছটো কোৱা। মোৰ এড্ৰেছ লৈ আপুনি কি কৰিব? আৰু মাইকী মানুহৰ এড্ৰেছ আপোনাক কিয় লাগে? এ, তুমি ভুল বুজিছা। কেছটো আমি লিখিব লগা হ'লে তোমাৰ এড্ৰেছটো লাগিব না? নাই, ধুনীয়াকে পাতি আছে দে। অঁ ৰচোন ৰ, কথা পতা। অঁ, আমি অকণ পাতি আহোঁ। ধৰ না, ৰবা দেই, ৰবা। ইমান লেতেৰাকে চচমা পিন্ধে চা, পোহৰ পোহৰ দেখিছে? অহে কৈছো এই
ল'ৰাজন কোন? এটা নমুনা বিশেষ সূত্ৰে পম খেদি গম পাইছো। মণিয়ে মোৰ পাছত চি আই ডি লগাইছে। কিহৰ চি আই ডি? এই ট্ৰেফিক গৰাকীৰ লগত মই কলে যাওঁ, কি কথা পাতো, চব ইনফৰমেশ্যন দিবলে। চাবি বাচা, দেদাই মাল মাগুৰ কিন্তু মই ঐ মণি বৰ তোৰ ওপৰত ভৰসা নাই, অলপ চিধা ৰাস্তাত চলব নৰা। আপুনি তেওঁৰ একো কথাই নুশুনিব, ডাইৰেক্ট লকআপত ভৰাই দিব। আগতে আহি লওকচোন বাৰু ছাৰ। একচুৱেলি ও হাই হাই, আই এম কৃষ্ণ কমল খাটনিয়া। আই এম মনালিশা লিংগ নো দ্বারা ইয়া একচুৱেলি ম্যাম, দিস কেস ইজ দ্যাট ওয়েন উই আর হিয়ারিং অ্যাবাউট দি নেম অফ মনালিশা দ্যাট মাইন্ড গোজ টু ভূপেন্দ্রস ফেমাস সং শিলঙৰে মনালিশা লিংগ শিলঙৰে মনালিশা লিংগ তোমাৰ হাতৰ গীতাৰ খনি জিলিমিলি মিউজিক বজাই যোৱা। অকে কপকেছ মই আনিছো, মোকে চাইকাৰিকে দি দিছে। আজি মই কেঁচু আনিছো, চাইটো নাকাটি নিজকে ফ্ৰিজে হেণ্ডেলিং কৰি বুজা নাই অহা না স্যার, বিয়া বাৰু খাই চাগে ঘূৰি ফুৰিছে। হেৰি, যোৱা সপ্তাহ
সপ্তাহত দেউতাৰ বছৰেকীয়া খাব যাব নোৱাৰিলো কামৰ কাৰণে। কামৰ কাৰণে উশাহ নোপোৱা হৈছো। কি খেলিমেলি কৰি আছে? এবাৰ কৈছে কাম কৰিবলৈ টাইম নাই, এবাৰ কৈছে কামৰ ভুমকত উশাহ ল'বলৈ টাইম পোৱা নাই। কেচ কি মেডাম? কথাটো কি হৈছে আপুনি মোক ভালকৈ বুজাই কওকচোন। চাওক, চৰকাৰৰ অৰ্ডাৰ মতে ড্ৰাইভিং লাইচেঞ্চ আকৌ বনাবলগীয়া হৈছে। পলিউশ্যনৰ কাম, ইফালে আকৌ ভোটাৰ আই ডি ভেৰিফিকেশ্যনৰ কাম, ইফালে এনআৰচিৰ কাম। এইবোৰ কামত ঘূৰোতে ঘূৰোতে মোৰ অফিচৰ কাম কৰিবলৈ জানো টাইম আছে? সেইকাৰণে আপুনি অফিচলৈ নাহে? টাইম ক'ত পাইছো? কিন্তু হয় ছাৰ, যুক্তি আছে কথাটো। চৰকাৰে ছাৰ আমাক ইমানবোৰ নীতি নিয়ম বান্ধি দিছে, সেইবোৰ কাম কৰিবলৈ যাওঁতে যাওঁতে আমাৰ নিত্য নিয়ম কৰ্মখিনি কৰিবলৈকে আমি টাইম নোপোৱা হ'লো। কিন্তু খাটনিয়া, চৰকাৰে এইটোতো ভালৰ কাৰণে কৰিছে। ভালৰ কাৰণে কৰিছে, কিন্তু একে সময়তে চব হ'ল যে গুৱাহাটীত যে ট্ৰেফিক জামটো, এইবোৰ কামৰে যাম নেকি? চৰি মনালিছা, মই এইবিলাক কথা ভবাই নাছিলো। ঠিকেই আছে, মই আপোনাৰ টাৰ্মিনেশ্যন লেটাৰ এখন উঠাই লৈছো। থেংক ইউ। এই নিয়মৰ কাৰণে আৰু বা কিমানৰ কি হৈছে? আপোনাৰ কিবা হৈছে না? যাওক কামত ধৰো। বেয়া পাইছো আপোনাক, বহুত বেয়া পাইছো। মোৰ ভুল হৈ গ'লো, মোক ক্ষমা কৰি দিয়া। ৰাকেশৰ কথা মতেতো আপুনি এইবিলাক কৰিলে। এতিয়া যদি ৰাকেশে কয় যে মোক এটা গাড়ী আগত টপিয়াই দিওঁ, জাপ মাৰি দিব নেকি আপুনি? নেক্সট টাইম কি গাড়ীৰ আগত পৰিব দিলে উল্টে তাকে পেলাম মই। তেতিয়াহ'লে এতিয়াও সেইটোৱে কৰিব লাগিব, তেতিয়াহে আপোনাক মই ক্ষমা কৰিম। মানে কি কৰিব লাগিব? খেল খেলিব লাগিব, খেল। চচমা কোনে নিলে? কে কে আছে চব মানে মোক লৈ যাওক।